নমস্কাৰ বন্ধু বান্ধৱীসকল, আমাৰ ৰাশিফল চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ ডিচেম্বৰ মাহৰ 1 তাৰিখ আৰু আঘোণ মাহৰ 14 তাৰিখ বৃহস্পতিবাৰৰ সম্পূৰ্ণ ৰাশিফল শিতানটো। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1429 ভাস্কৰাধ্য আৰু 1944 খ্ৰীষ্টাব্দৰ আঘোণ মাহৰ 14 তাৰিখ আৰু ডিচেম্বৰ মাহৰ 1 তাৰিখ বৃহস্পতিবাৰ। আজি বিশ্ব এইডছ দিৱস হয়, তিথি শুক্লা অষ্টমী, নৈকত্য শতভিষা নৈকত্য, যোগ হৰখন যোগ, কৰণ বৱকৰণ, জন্মৰাশি কুম্ভৰাশিৰ জন্মৰাশি। আজি সূৰ্য উদয় হ'ব 5:56 আৰু সূৰ্য অস্ত হ'ব 4:26। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ খৰচ পাতি বৃদ্ধি হ'ব পাৰে। আত্মীয়ৰ লগত থাকোঁতে আজিৰ দিনটোৰ কৰ্মসংস্থাপন আজি আপোনালোকে পাব পাৰে আৰু দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলেও দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। কৰ্মত লাভৰ ফল আজি আপোনালোকে পাব পাৰে, প্ৰেমত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলে আজি অলপ ভালদৰে মনোযোগ দিয়াটো দৰকাৰ। পুৰণি বন্ধুবৰ্গ আজি আপোনালোকে লগ পাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত উন্নত দেখিবলৈ পোৱা যাব পাৰে। আৰু ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, সন্তানক লৈও সামান্য আজি আপোনালোকৰ চিন্তা হৈ থাকিব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায়। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি ভ্ৰমণ কৰিবলগীয়া হয় বিশেষ কাৰণত, তেনেহ'লে অলপ সাৱধানতা অৱলম্বন কৰক। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে সফলভাৱে পাৰ কৰিব পাৰিব আজিৰ দিনটোৰ। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ ভাল খবৰ আহিব পাৰে। মনত দৃঢ়তা ৰাখিলেও সকলো কাম কৰি আজি আপোনালোকে সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। প্ৰশাসনিক বিষয়াসকলৰ আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত সুশান্তিৰ মাজে পাৰ কৰিব পাৰিব আৰু পুৰণি বন্ধুবৰ্গ আজি আপোনালোকে লগ পাব পাৰে। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ গৃহত সৰু সুৰা অশান্তিয়ে দেখা দিব পাৰে। সন্তানৰ কাৰণে আজি আপোনালোকৰ মনটো আনন্দ হৈ পৰিব পাৰে আৰু আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো আপোনালোকৰ কাৰণে দৰকাৰ হৈ পৰিব পাৰে। বন্ধুৱে বিপদত পেলাব পাৰে, সেইকাৰণে আজি অলপ চাই বুজি চলা ফিৰা কৰাটো উচিত বুলি ক'ব পৰা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ ভালেই দেখিবলৈ পোৱা যায়। আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনতো সুশান্তিৰ মাজে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পৰা আজি আপোনালোকক দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। ধৰ্মীয় অনুষ্ঠানত যথেষ্ট নিষ্ঠা বৃদ্ধি দেখিবলৈ পোৱা যায়। আজি আপোনালোকে খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়াও হ'ব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ কিবা এটা সহায় পোৱাৰ দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ ঘৰখনত। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও দিনটো সফলভাৱে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। পোহনীয়া জীৱ জন্তুৰ ঘৰত হানি হ'ব পাৰে, তাৰ প্ৰতি বিশেষকৈ অকণমান লক্ষ্য ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক। ৰৈ থকা যিকোনো কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে আৰু নতুনকৈ ঘৰত কিবা কাম আৰম্ভ কৰিব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সেই কাম আৰম্ভ কৰিব পাৰে। আজিৰ দিনটো আপোনালোকৰ শুভ সময় বুলি ক'বলৈ হ'লে ৰাতিপুৱা 11:20ৰ পৰা 12:07ৰ সময়খিনি বহুত শুভ বুলি ক'ব পৰা যায়। অশুভ সময় বুলি ক'বলৈ হ'লে ৰাতিপুৱা 2:00ৰ পৰা আপোনালোকৰ 3:00ৰ সময়খিনি, এই সময়খিনি অকণমান অসুবিধাদায়ক দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলে ভাবি গুণি আজি যিকোনো সিদ্ধান্তত উপনীত হোৱাটো উচিত। সন্তানৰ বাবে সামান্য চিন্তা হৈ থাকিব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান হানি হ'ব পাৰে। গোপন শত্ৰু বৃদ্ধি হ'ব পাৰে। সতৰ্ক হৈ চলিবলৈ আজি আপোনালোকে অকণমান চেষ্টা কৰক। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো উন্নত দিন দেখিবলৈ পোৱা যায় আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত দেখিবলৈ পোৱা যাব পাৰে।
পঢ়াশুনা কৰা লোকসকলে আজি অলপ মনোযোগ দিব লাগিব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। বিয়া বাৰু ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজি সফলভাৱে পাৰ কৰিব পাৰিব দিনটো। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় যদিও কিছু ক্ষেত্ৰত আজি আপোনালোকৰ ব্যস্ততাৰ মাজত সোমাই পৰাও দেখিবলৈ পোৱা যাব পাৰে। মনত আজি আপোনালোকৰ কিছু নভবা চিন্তাই আমনি কৰিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি কৰিব পাৰিব। দাম্পত্য জীৱনৰ সুখ শান্তিৰ মাজে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত সংগ বৃদ্ধি দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ শৰীৰৰ প্ৰতি অকণমান আজি আপোনালোকে চকু ৰাখিবলৈ চেষ্টা কৰক। পুৰণি বেমাৰে আজি আপোনাক অশান্তি কৰি তুলিব পাৰে। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সন্মান লাভ দেখিবলৈ পোৱা যায়। আত্মীয় লোকৰ পৰা মনত দুখ পাব পাৰে আজি আপোনালোকে। প্ৰেমত মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিদ্যাত আজিৰ দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যায়। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে বিশেষকৈ অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। প্ৰশাসনিক বিষয়াসকলৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ঘৰুৱা পৰিৱেশত দিনটোৰ সুখ শান্তিৰ মাজে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। আৰু দাম্পত্য জীৱনতো আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ঘৰত বিবাহৰ প্ৰস্তাৱ আহিব পাৰে বা নতুবা আজি আপোনালোকৰ প্ৰেমৰ প্ৰস্তাৱ আহিব পাৰে। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। মনত দৃঢ়তা ৰাখিলে সকলো কাম কৰি আজি আপোনালোকে সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। সত্যৰ পৰাক্ৰম কিছু পৰিমাণে আজি আপোনালোকৰ হ্ৰাস হোৱা দেখিবলৈ পোৱা যাব। নাটকৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যমভাৱে পাৰ কৰিব পাৰিব আৰু গাখীৰ ব্যৱসায়ীসকলে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ যিকোনো শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আজিৰ দিনটো আপোনালোকে সুন্দৰভাৱে কৰিব পাৰে। যদিও সময়সীমাৰ কথা ক'বলৈ হ'লে আজি আপোনালোকে 11 বজাৰ পৰা নতুন কাম আৰম্ভ কৰিবলৈ চেষ্টা কৰিব পাৰে আৰু নতুন কাম আপোনালোকে 2 বজাৰ পিছত নকৰাটোৱেই উচিত বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা সম্পত্তি ভগোৱাক লৈ আজি আপোনালোকে বিপদৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে বা সৰু সুৰা জামেলাত লিপ্ত হ'বলগীয়া হ'ব পাৰে। গৃহত অশান্তি সৃষ্টি হ'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজিৰ দিনটো অলপ ভালদৰে মনোযোগ দিয়াটো দৰকাৰ। মাতৃৰ শৰীৰৰ প্ৰতি পাৰিলে অকণমান যত্ন লওক। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি 2 বন্ধুৰ লগত মতবিৰোধ দেখিবলৈ পোৱা যাব পাৰে। কৰ্মক্ষেত্ৰত নতুন নতুন সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা ঘৰখনত আজি এটা আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰে আৰু কৰ্মসূত্ৰে আজি আপোনালোকৰ ভ্ৰমণৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। আগৰ কিবা কৰি থোৱা কামৰ ভাল পৰিণতি আজি আপোনালোকৰ ঘৰত আহিব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। নতুনকৈ ঘৰত যদি আপোনালোকে যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে 2 ভালকৈ পৰামৰ্শ লোৱাৰ পিছতহে ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায়। শিল্পী সাংস্কৃতিৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব যদিও আজি আপোনালোকৰ কিছু কিছু ক্ষেত্ৰত কিছু বিপদৰ সন্মুখীনো হ'বলগীয়া হ'ব পাৰে।
ইয়াৰ পিছত আহিছো আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ চাকৰি যুগ দেখিবলৈ আজি পোৱা যায়। শৰীৰ ইমান ভাল হৈ নপৰিব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ উন্নত দেখিবলৈ পোৱা যায়। সত্তৰ পৰা অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে সুযোগ দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত সামান্য জটিলতা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। লগতে চাকৰি যোগদান কৰাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত আজি অলপ দুই এটা কথাতে মতবিৰোধ সৃষ্টি হ'ব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। নতুনকৈ যদি ব্যৱসায়িক বাণিজ্য ঘৰত আৰম্ভ কৰিম বুলি ভাবে তেনেহ'লে সুন্দৰভাৱে আৰম্ভ কৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত সৰু সুৰা কথাতে জামেলাত লিপ্ত হ'ব পাৰে, সেইকাৰণে আজিৰ দিনটো অলপ সংযম হৈ চলিবলৈ চেষ্টা কৰক। ভাই ভনীৰ লগত থাকোঁতে আজি আপোনালোকে ইজনে সিজনৰ লগত ভাৱ প্ৰণয়ন কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো শুভ বুলি ক'ব পৰা যায়। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা আলোচনা কৰি চাব বিচাৰিলেও আজি আপোনালোকে সুন্দৰভাৱে চাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। পুৰণি বন্ধুবৰ্গ আজি আপোনালোকৰ ঘৰত আহিব পাৰে আৰু তাৰ ফলত আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ক্ষতিসাধন হোৱা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ সম্পদ লাভ দেখিবলৈ পোৱা যায়। মনৰ আশা আজি আপোনালোকৰ পূৰ্ণ হ'ব পাৰে। বন্ধুৰ পৰা সহায় সহযোগিতা আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। মহিলাসকলৰ কাৰণে আজি আপোনালোকৰ কৰ্মস্থানত বহুত ভাল দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ দিনটোৰ কিছু অশান্তিৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে। নতুন প্ৰেমত উৎসাহ লাভ কৰা আজি আপোনালোকক দেখিবলৈ পোৱা যায়। ক'ৰবাৰ পৰা হঠাৎ আজি আপোনালোকৰ অৰ্থ লাভ হ'ব পাৰে। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। আজি আপোনালোকৰ খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগতকৈ যথেষ্ট পৰিমাণে উন্নত দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে সন্মান আজি আপোনালোকৰ হানি হ'ব পাৰে কৰ্মজীৱনত, সেইকাৰণে অলপ সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰক আৰু তৰ্ক বিতৰ্কৰ পৰা আজি আপোনালোকে অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি আপোনালোকে অলপ ভাবি চিন্তি লোৱাটো উচিত বুলি ক'ব পৰা যায়। লগতে ঘৰত যদি আপোনালোকে মাংগলিক অনুষ্ঠান অনুষ্ঠিত কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে সেই মাংগলিক অনুষ্ঠান সুন্দৰভাৱে আলোচনা কৰি অনুষ্ঠিত কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ বন্ধুৱে আজি আপোনাক বিশ্বাসঘাতকতা কৰিব পাৰে আৰু দিনটো কিছু অশান্তিৰ মাজেৰে কটাবলগীয়া হ'ব পাৰে। সন্তানৰ ভৱিষ্যতক লৈ সামান্য আজি আপোনালোকৰ চিন্তা হ'ব পাৰে। পাৰিবাৰিক অশান্তি দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলে আজি অলপ ভালদৰে মনোযোগ দিব লাগিব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত মধ্যম হিচাপে পাৰ হ'ব। সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ সুনাম বৃদ্ধি হ'ব। লগতে আজি আপোনালোকে অলপ চিন্তাৰ মাজেৰে কটোৱাও দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ৰৈ থকা ধন আদায় কৰাৰ সুযোগ সুবিধা আজি আপোনালোকে লাভ কৰিব। নতুনকৈ যান বাহন বা মাটি বাৰী সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু আজি আপোনালোকৰ অৰ্থ লাভ দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও ব্যৱসায়িক বাণিজ্যৰ ক্ষেত্ৰত আজি আপোনালোকে বিনিয়োগ কৰোঁতে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে বা ঘৰত কাৰোবাৰ বিবাহৰ প্ৰস্তাৱ আজি আহিব পাৰে। নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে ধৈৰ্য ধৰিব লাগিব। খেল ধেমালি কৰা লোকসকলে দিনটোৰ সফলভাৱে পাৰ কৰিবলৈ সক্ষম হ'ব। ওচৰ চুবুৰীয়াৰ লগত দিনটোৰ দুই এটা কথাতে মতবিৰোধ দেখিবলৈ পোৱা যাব পাৰে। পাৰিবাৰিক দিশত সৰু সুৰা অশান্তি দেখিবলৈ পোৱা যায় বা দাম্পত্য জীৱনতো সৰু সুৰা অশান্তিয়ে আজি আপোনাৰ ঠাই ল'ব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে।
ইয়াৰ পিছত আহিছো আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰোবাৰ পৰা আজি আপোনালোকৰ হঠাৎ অৰ্থলাভ দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত কৰ্মত ব্যস্ত দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিয়াটো দৰকাৰ। পঢ়া শুনা কৰা লোকসকলে দিনটোৰ ভালেই পাৰ কৰিবলৈ সক্ষম হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণেও দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। প্ৰেমত ইমান বেয়া নহ'ব যদিও সৰু সুৰা মতবিৰোধ সৃষ্টি হ'ব পাৰে। জ্যেষ্ঠজনৰ লগত থাকোঁতে আজি আপোনালোকে কিছু আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুশান্তিৰ মাজে সুন্দৰভাৱে দিনটো অতিবাহিত কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিয়াটো উচিত। আৰ্থিক ক্ষেত্ৰত যথেষ্ট পৰিমাণে উন্নতিও দেখিবলৈ পোৱা আজি আপোনালোকৰ যাব পাৰে। সন্তানক লৈ সামান্য আজি আপোনালোকৰ চিন্তা হৈ পৰিব পাৰে বা সন্তানৰ কাৰণে আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়া হ'ব পাৰে। ভ্ৰমণ আজি আপোনালোকে নকৰাটোৱেই উচিত। যদি বিশেষ কাৰণত ভ্ৰমণ কৰিবলগীয়া হয় তেনেহ'লে অলপ সাৱধানতা অৱলম্বন কৰক। ওচৰ চুবুৰীয়াৰ লগতে দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজিৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যাব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। আগৰ কিবা আধৰুৱা কাম কৰিবলৈ আজি আপোনালোকে চেষ্টা কৰক আৰু সেই চেষ্টাৰ সুফলো পোৱা দেখিবলৈ পোৱা যাব পাৰে। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিবলৈ বিচাৰিলে আজি আপোনালোকে অলপ কষ্ট কৰিব লাগিব যদিও সেই পৰিকল্পনা সুন্দৰভাৱে সিদ্ধি হোৱাও দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু পতি পত্নী স্বাস্থ্যৰ আগৰ তুলনাত যথেষ্ট পৰিমাণে উন্নত দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছত আহিছো আমি মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ যান বাহনৰ পৰা আজি অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বা ভ্ৰমণৰ ক্ষেত্ৰতো আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰক। গৃহত অতিথি আলহীৰ আগমন দেখিবলৈ পোৱা যায় আৰু তাৰ ফলত আজি আপোনালোকৰ খৰচ বৃদ্ধি হ'ব পাৰে। বিবাহৰ কাৰণে আগভাগ ল'ব বিচাৰিলে সুন্দৰভাৱে আজি আপোনালোকে সেই আগভাগ ল'ব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোত ইমান ভাল নহ'ব যদিও আজি আপোনালোকৰ ইমান ক্ষতি সাধনো নহয়। শত্ৰুৱে ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে বা গোপন শত্ৰুৰ আক্ৰমণ আজি আপোনালোকৰ ওপৰত বেছিকৈ দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাতৃৰ শৰীৰ আগতকৈ যথেষ্ট পৰিমাণে উন্নত দেখিবলৈ পোৱা যায় যদিও পিতৃৰ স্বাস্থ্যৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে আজি অলপ ভাবি গুণি বা দুই এবাৰ ভবা চিন্তা কৰাৰ পিছতহে আগভাগ লোৱাটো উচিত। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি হ'ব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ আগ্ৰহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটোৰ মধ্যম হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। আজি আপোনালোকে স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক কাৰণ সৰু সুৰা অশান্তিয়ে আজি আপোনাক স্বাস্থ্যৰ আমনি কৰিব পাৰে। খোৱা বোৱাৰ ক্ষেত্ৰতো বিশেষকৈ সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰক। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ দিনটোৰ আনন্দময় হিচাপে পাৰ কৰা দেখিবলৈ পোৱা যায়। ইয়াৰ পিছত আহিছো আমি কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ প্ৰেমত ভালেই দেখিবলৈ পোৱা যায়। পঢ়া শুনা কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাতৃৰ বাবে সামান্য চিন্তা হৈ পৰিব পাৰে বা মাতৃ স্বাস্থ্যৰ হঠাৎ দুৰ্বল হৈ পৰিব পাৰে। সেইকাৰণে মাতৃ স্বাস্থ্যৰ প্ৰতি কেতিয়াও অৱজ্ঞা নকৰাটোৱেই উচিত। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে সাহস বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। এলাহ ভাৱৰ কাৰণে আজি আপোনালোকৰ কৰ্মক্ষেত্ৰত কিছু পৰিমাণে ক্ষতি হোৱা দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে আজি অলপ মনোযোগ দিব লাগিব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ ইমান চিন্তাৰ কাৰণ নাই। আনক সমালোচনা আজি আপোনালোকে নকৰাই ভাল। যদি আনৰ সমালোচনা কৰে তেতিয়াহ'লে আজি আপোনালোকে বিপদত পৰাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ কৰ্মস্থানত দিনটোৰ আনন্দময় হিচাপে পাৰ কৰিব পাৰিব আৰু সহকৰ্মীৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায়। মনত দৃঢ়তা ৰাখিলেও সকলো কাম কৰাটো আজি আপোনালোকৰ কাৰণে সম্ভৱপৰ হৈ নুঠিব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ ভালেই দেখিবলৈ পোৱা যায় আৰু আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলে অলপ সাৱধানতা অৱলম্বন কৰাটো উচিত। আগৰ কিবা ৰৈ থকা কামৰ
চেষ্টা কৰি আজি আপোনালোকে চাব পাৰে যে কামটো কেনেকৈ সম্পূৰ্ণ হয়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে কিছু সুযোগ সুবিধা লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা যদি আপোনালোকে আগতেই আলোচনা কৰি থৈছিল তেনেহ'লে আপোনালোকে আগভাগ ল'ব পাৰে আজিৰ দিনটো। ইয়াৰ পিছতে আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ পঢ়া শুনা কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আৰু শিক্ষাগুৰুসকলৰ কাৰণে আজি কিছু পৰিমাণে চঞ্চল দেখিবলৈ পোৱা যায়। দিনটোৰ অলপ সতৰ্কতাৰ অৱলম্বন কৰিবলগীয়া হ'ব পাৰে বা সতৰ্ক হৈ চলিবলৈ চেষ্টা কৰক। প্ৰেমত ইমান ভাল দেখিবলৈ পোৱা নাযাব পাৰে। ঘৰুৱা পৰিৱেশত সামান্য চিন্তা হৈ আজি আপোনালোকৰ পৰিব পাৰে। শৰীৰো কিছু কষ্টকৰ হিচাপে পাৰ হোৱা আজি আপোনালোকৰ দেখিবলৈ পোৱা যায়। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত দিনটোৰ উন্নত দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত সন্মান লাভ হ'ব পাৰে আৰু ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যায়। লগতে আজি আপোনালোকৰ কৰ্মসূত্ৰে দূৰ ভ্ৰমণৰ যোগো নামি অহা দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ বন্ধুৰ সংখ্যা বৃদ্ধি হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজে পাৰ কৰিব পাৰিব। পিতৃ মাতৃৰ স্বাস্থ্যৰ আগৰ তুলনাত বহুত পৰিমাণে উন্নত দেখিবলৈ পোৱা যায়। পতি পত্নীৰ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হ'ব যদিও সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। মনটো সামান্য আজি আপোনালোকৰ আশাবাদী দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত আজি আপোনালোকৰ ইমান ভাল দেখিবলৈ পোৱা নাযায়। লগতে আজি আপোনালোকৰ প্ৰেমত চঞ্চল ভাৱটোও বেছিকৈ দেখিবলৈ পোৱা যায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ নতুন চিন্তা ধাৰণা দেখিবলৈ পোৱা যাব পাৰে। আলহী অতিথিৰ আগমনৰ ফলত ঘৰখনত আজি এটা সুন্দৰ পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। সুন্দৰভাৱে বুজি পালে আজিৰ দিনটোৰ ৰাশি ফল শিতানটো। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। তেতিয়াহ'লে আজিলৈ আপোনালোকৰ ওচৰৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।